ওই বল এতিয়া আমাৰ অপাৰেশ্যনত লাগো তহঁতক আজি গোটেই গাঁওখন দেখা ওই ভালকৈ দেখাব লাগিব দেই সৰু সৰু পদুৰী সুবাসত আমোল মোল শেৱালি নঙলা মাৰিতে ওলমি সঁচাকৈ গাঁৱত থকা মানুহবোৰ ইমান সুখী আৰু গাঁৱলৈ আহি মোৰ বহুত ভাল লাগি জানানে গাঁৱৰ সেই চৰাই চিৰিকটি গছৰ তলত বিনাই থকা কি যে সেই অপূৰ্ব দৃশ্য নদীৰ কুলু কুলু শব্দ পানীৰ ঢৌ আদি মোৰ বহুত ভাল লাগে জানানে সঁচাকৈ মোৰ গাঁৱত থাকি বহুত ভাল লাগে এইকেইদিন যে আছোঁ বহুত ভাল লাগিছে আৰু এটা কথা জানানে গাঁৱৰ মানুহবোৰ সহজ সৰল আজি বহুত ডাঙৰ এটা সপোন দি থকা হোৱা যেন লাগিছে মোৰ চহৰত থকাতকৈ গাঁৱত থাকি বেছি ভাল লাগিছে চহৰত যি গাড়ী মটৰৰ ভাল নালাগে এই গাঁৱৰ পৰিৱেশটো ইমান ধুনীয়া তাকেইতো সেউজীয়া পৰিৱেশ চৰাই চিৰিকটিৰ মাত সঁচাকৈ বহুত ভাল লাগিছে ঐ এই গাঁৱলৈ আহি মোৰ এটা গানলৈ মনত পৰিছে তই গায়ক যে একদম গানত মৰাৰ পৰাই মই আকৌ তহঁতক নদীত দেখুৱাই নাই নহয় কাইলৈ লৈ যাম ব'ল হ'ব দে তোৰ আকৌ গাঁৱলৈ আহি এটা গোপনীয় উদ্দেশ্য আছে তোৰ আৰু কি গোপনীয় উদ্দেশ্য আছে এজনী ভাল ছোৱালী প্ৰেমত দেখা নোপোৱা নেকি চাইকেল চলাবও নাজানে আৰে দিনতে দেখুৱা নোপোৱাটো বেয়া কথা দেই ঐ ৰচোন একো নাই আপোনালোক যাওক আচলতে ভুলটো আমাৰেই আমিনো বোকাখিনি কাষত কিয় থিয় হৈ থাকিব লাগে
কি হ'ল ঐ প্ৰেম হৈ গ'ল तू ही मेरी सब कुछ है रे Samurai sword on my back. You don't know how to act. Maybe you should relax. Maybe you should relapse. Just kidding. Stop, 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 stop. Stop, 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 stop. Stop, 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 stop. Stop, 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 stop. Stop, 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 stop. Stop, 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 stop. পাহৰি যায় কিন্তু মই তাক কেনেকৈ কওঁ তই তাক মেছেজ কৰি সকলোবোৰ কথা কৈ দে তাইৰ মেছেজ মই জানো তাই তেনেকুৱা ছোৱালী নহয় মোক ক্ষমা কৰি দিবা বিকি মই তোমাৰ মৰমৰ হিয়াজনী হ'ব নোৱাৰিলো আমাৰ এই সম্পৰ্কটো এটা মিঠা সপোন হিচাপে ভাবি ল'বা আৰু শেষত পাৰিলে মোক ক্ষমা কৰি দিবা তুমি মোক এৰি নাযাবা হিয়া হিয়া মই কি দেখিছো হিয়া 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 তুমি মোক সঁচাই পাহৰি গলা হিয়া হিয়া তুমি মোক এনেকুৱা কৰিব নালাগিছিল হিয়া হিয়া তুমি মোক এৰি যাব নালাগিছিল হিয়া হিয়া কি হল দিনতে অকণ দেখি থাকে তুমি কৰি নাযাবা হিয়া টাকা থেকে তোৰ কি হল তুমি কৰি নাযাবা হিয়া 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 কি হল দিনতে সপোন দেখিছ পাগল চালা ও মই মানে সপোনহে দেখি আছিলো তই কিন্তু পৰতে কি সপোন দেখিছ দে কচোন তই কি এনে যা সপোন দেখিছ আমাক ক শুনিবি শুনিম আচৰিত হৈ যাবি কৈছো ৰ
কিছুমান মানুহে এই প্ৰেম নামৰ মধুৰ সম্পৰ্কটোক ইমান বেয়া দৃষ্টিৰে চাব পাৰে সঁচাকৈ দেই এইবোৰ মানুহ নহয় আরে ভাই কি করবি আরে হে কি হচ্ছে প্রেমর প্রেম কি বস্তু বুঝি না পায় আরে সোয়ালিপুরে লড়াগড় লগত প্রেমত খেলা হে করে একো বুঝি না পায় এতিয়াতো তেনেকুৱা বুলিয়ে ক'ব লাগিব আরে ভাই মানুহবোৰ কেনেকৈ ইমান স্বাৰ্থপৰ হ'ব পাৰে চবতে প্ৰেমক শ্ৰদ্ধা নকৰে বৰঞ্চ সিহঁতে প্ৰেমক ঘৃণাহে কৰে প্ৰেম সিহঁতে পিছত পস্তাবলগীয়া হয় আচলতে কি জানো আমি লগৰীয়া বোলে একেলগে সময় অতিবাহিত কৰি যিখিনি আনন্দ পাওঁ সেইখিনি সিহঁতৰ নিচিনা প্ৰেমত সেইটো আনন্দ পোৱা নাযায় প্ৰেম কৰিবলৈ সকলোৰে মন থাকে মোৰো মন আছিল কিন্তু প্ৰেমত ঠগন খাব বুলিহে ভয় লাগে মোক যে শ্ৰদ্ধা কৰে সেইজনে আচলতে সফল প্ৰেমী আৰু এই সপোনটোৱে মোক বহুখিনি কথা শিকালে বুজালে আৰু বহুতে কয় দিনত দেখা সপোন বোলে সঁচা হয় আৰু মোৰো এই সপোনটো ঋতুত পৰিণত হোৱা যেন লাগিছে আৰু বহুতে কয় সপোন দেখিলে বহুত কথা সফল হয় আৰু সেই মই সপোন দেখি বহুত ভাল পাওঁ আৰু সকলোৱে কয় ময়ো কওঁ সপোন এটি মিঠা নাম